ধুবুৰীত আজমলে দাখিল করিলে মনোনয়ন কেইবা হাজার সমর্থকক লৈ এআইইউডিএফ প্রধান মৌলানা বদরুদ্দিন আজমলে চতুর্থ বারর বাবে ধুবুরী জিলা আয়ুক্তর কার্যালয়ত দাখিল করিলে মনোনয়ন পত্র হেলিকপ্টারে আহি ধুবুরীত নামি ধুবুরী স্টেডিয়ামৰ পৰা আজমলে বাহির করিলে মনোনয়ন সমদল এই সমদলত ভাগ ললে কেইবাগৰাকী শীর্ষ দলীয় নেতাই মনোনয়ন দাখিলৰ পিছতে আজমলৰ দাবী তেওঁ চতুৰ্থবাৰৰ কাৰণে ধুবুৰীৰ পৰা সাংসদ হ'ব মই 100% জিকি আছো ৰক্তবুল এজন দাব হাৰি আছে এইটোই মোৰ মনোবল আছে অন্তৰম 8-9 লাখ বুকি আমি আজি সমৰ্থক কিমান জনে সমিত্র 1 লাখ মানুহ মোৰ লগত আছে আপোনালোকে চাই লওক ৰক্তবুল এজন দাব ভাইৰা মাছ চলানিয়া মাছ মই লোকেল 20 বৰষ পৰে মই বৰষে কমছে কম 112 হওঁ ৰক্তবুল এজন দাব 20 বৰষৰ ভিতৰত 20 বাৰ ইয়াৰ পূৰ্বে আজমলে ৰকিবুলক সমালোচনা কৰি দাবী কৰিছিল ধুবুৰীত তেওঁ 70-80 শতাংশ ভোটত জয়ী হ'ব ৰকিবুল হুছাইনক ধুবুৰীৰ মানুহে চিনি নাপায় যিসকলে পায় সেইসকলে ৰকিবুলক এজন অসমৰ মিছলীয়া মানুহ আৰু গুণ্ডা বুলি চিনি পায় বুলি মন্তব্য কৰিছিল আজমলে ৰকিবুল হাসান 80% ভোটে মত পিছত ৰকিবুল হাসান 80% ভোটে মত পিছত ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট